সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনাইছোঁ। আহক আজি বনাওঁ ভাপত দিয়া পিঠা। যদি আপোনালোকৰ মোৰ এই ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। ভাপত দিয়া পিঠা বনাবৰ কাৰণে চাউলখিনি প্ৰথমতে ৩-৪ ঘণ্টামান তিয়াই কোমলাই ল'ব। ইয়াতে ভাত খোৱা চাউলৰ লোৱা হৈছে। এতিয়া মিক্সি জাৰ এটা দি দিব আৰু তাৰ পিছত একেলগতে গুড় কাটি দি দিব। আপোনালোকে গুড় নাখালে চেনি দিব পাৰিব, যিকোনো এটা মিঠা দিলেই হ'ল। এতিয়া অলপমান পানী দি পেষ্ট বনাই ল'ব লাগিব। এতিয়া বনাই লোৱা চাউলৰ মিশ্ৰণখিনি বাতি এটাত উলিয়াই ল'ব আৰু তাত নিমখ দিব আৰু বেকিং পাউডাৰ দি ভালকৈ মিহলাই ল'ব লাগিব। মিশ্ৰণটো ঠিক ভিডিঅ'টোত দেখুৱাৰ দৰে হ'ব লাগিব আৰু অলপমান পানী দি ভালকৈ মিহলাই ল'ব। যদি আপোনালোকৰ ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে বন্ধু-বান্ধৱীৰ সৈতে ৰেচিপিটো শ্বেয়াৰ কৰি দিব। এতিয়া কেইটামান সৰু সৰু বাটি লৈছোঁ আৰু এই বাটিকেইটাত ঘিউ সানি ল'ব লাগিব। এতিয়া হেতাৰে মিশ্ৰণবোৰ দি দিব। একেবাৰে সহজ পদ্ধতিৰে বনোৱা হৈছে। যদি আপোনালোকৰ ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ৰেচিপিটো বন্ধু-বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি মোৰ এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ওপৰত খিচমিচ কেইটামান দি দিব। আপোনালোকৰ ঘৰত যি ড্ৰাই ফ্ৰুটছ থাকে তাৰে এবিধ দি দিলেই হ'ল। এতিয়া ভাপত সিজাব লাগিব। আপোনালোকৰ যদি ঘৰত ষ্টিমাৰ নাথাকে তেতিয়াহ'লে কেৰাহীত পানী দি ষ্টেণ্ড দি বাটিকেইটা বহুৱাই দিব আৰু 15 মিনিটমান সময় ষ্টিম কৰিলে পিঠা ৰেডি হৈ যাব। ঢাকনিখন লগাই দিব। ঢাকনিখনত এখন কাপোৰ মেৰিয়াই দিয়া হৈছে। এয়া দেখিলেনে ইমান সহজতে ভাপত দিয়া পিঠা ৰেডি হৈ গ'ল। যদি ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু গৰমে গৰমে এই পিঠাটো আপোনালোকে চাহৰ লগত পৰিৱেশন কৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।